नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 26 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেক ব্ৰেকিং নিউজ। বিধায়ক শেৰমান আলীৰ জামিন আবেদন নাকচ কৰিছে উচ্চ ন্যায়ালয়ে। গীতানগৰ আৰু পানবজাৰ থানাৰ দুয়োটা গোচৰতে জামিন আবেদন নাকচ কৰিছে। বাগবৰ সমষ্টিত সদ্য নিলম্বিত কংগ্ৰেছী বিধায়ক শেৰমান আলী অসম আন্দোলনৰ শহীদৰ সন্দৰ্ভত আপত্তিজনক মন্তব্য কৰি গ্ৰেপ্তাৰ হৈছিল। তাৰ পিছতে বিতৰ্কিত বিধায়কজনৰ বিৰুদ্ধে উত্থাপিত হৈছিল বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগ। 8 অক্টোবৰত বিধায়ক শেৰমান আলী গ্ৰেপ্তাৰ কৰিছিল মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকি কোষে। বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত শেৰমান আলী গ্ৰেপ্তাৰ কৰাৰ পিছতে বিশেষ আদালতত হাজিৰ কৰোৱা হৈছিল। কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে আজিও শেৰমান আলীয়ে জামিন নাপালে। পৰৱৰ্তী খবৰটো হৈছে নিৰ্বাচন আয়োগৰ কাৰণ দৰ্শোৱাৰ জাননীক লৈ এবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই কলে নিৰ্বাচন আহিলেই কংগ্ৰেছে কমপ্লেইন কৰে বিজেপিৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত। উপনিৰ্বাচনৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাই থকা সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে নিৰ্বাচন দুই ধৰণৰ, সাধাৰণ নিৰ্বাচন আৰু উপনিৰ্বাচন। উপনিৰ্বাচনত চৰকাৰ সলনি নহয়, সাধাৰণ নিৰ্বাচনত কাৰ চৰকাৰ হ'ব ভোট দিওঁতে চিন্তা হৈ থাকে, কিন্তু উপনিৰ্বাচনত কাক ভোট দিম চিন্তা কৰিব নালাগে বুলি ব্যক্ত কৰিছে নিজৰ মতামত। এতিয়া বিজেপি চৰকাৰ কেন্দ্ৰতো আছে, ৰাজ্যতো আছে, আগলৈ থাকিব বুলি মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে এইবাৰ ব্ৰহ্মপুত্ৰৰ পানী নাহে, উন্নয়নৰ পানী আহিব বুলি মন্তব্য কৰিছে। আৰু গো ব্যৱসায় সন্দৰ্ভতো মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। সভাত মুখ্যমন্ত্ৰীয়ে কয় যে গৰুৰ ব্যৱসায় কৰি থাকিব পাৰিব, দুগ্ধ উৎপাদন ব্যৱস্থা উন্নত কৰা হ'ব, গুৰ্খাসকলক কোনেও দিবুটাৰ বুলি ক'ব নোৱাৰিব। লগতে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ লগতে এবাৰ ৰাইজৰ দলকো সমালোচনা কৰি লৈছে। পুনৰ গাখীৰৰ প্ৰসংগ উত্থাপন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে কংগ্ৰেছ দলৰ গাখীৰ নোলায়, ৰাইজৰ দলটোৰতো কামেই নাই, যিমান চেষ্টা কৰিলেও গাখীৰ নোলায়। কিন্তু বিজেপি দলে দৈনিক 70 লিটাৰ গাখীৰ দিয়ে বুলি নিজৰ মতামত ব্যক্ত কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আনহাতে জনজাতীয় লোকসকলৰ কৃষ্টি সংস্কৃতি ধৰ্মীয় অনুষ্ঠানৰ বাবে 100 কোটি টকা মুকলি কৰিব বুলি মন্তব্য কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অহা মাহৰ পৰা বন্ধন বেংকৰ ঋণ মাফৰ কাম আৰম্ভ কৰাৰ প্ৰতিশ্ৰুতিও দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে নিৰ্বাচন আয়োগে প্ৰেৰণ কৰা কাৰণ দৰ্শোৱা জাননী সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শৰ্মাই কৈছে নিৰ্বাচন আহিলে কমপ্লেইন দিয়েই আমি দুখীয়াৰ বাবে আঁচনি ঘোষণা কৰিছোঁ, ৰাইজে বাজেটত ঘোষণা কৰা আঁচনি পাব, তাত কমপ্লেইন দিব লগা কোনো কথা নাই বুলি মন্তব্য কৰিছে শৰ্মাই। প্ৰতি বছৰে তেওঁলোকে একোখন কমপ্লেইন দিয়েই, নিৰ্বাচন আয়োগে কি কয় শুনি থৈ দিলেই হ'ল বুলি মন্তব্য শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰসংগত আওপকীয়াকৈ এবাৰ ৰাইজৰ দলৰ নেতা অখিল গগৈক সমালোচনা কৰিছে। হিমন্ত বিশ্ব শৰ্মাই কয় যে চিলিণ্ডাৰে যদি মাটিৰ পত্তা দিয়ে বেলেগ কথা, অসমত কিন্তু মাটিৰ পত্তা আমি দিম। অসমৰ 22 লাখ মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছিল। অহা নৱেম্বৰৰ পৰা অসমৰ 22 লাখ মহিলাক ঋণৰ বোজাৰ পৰা মুক্ত কৰা হ'ব বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ঘোষণা কৰিলে। মূল্য বৃদ্ধিক লৈ উদ্বিগ্ন হৈছে বৰ্তমান যোগান মন্ত্ৰী ৰঞ্জিত দাস, কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ হাততহে আছে ইয়াৰ নিদান। পৰৱৰ্তী খবৰটো হৈছে ইণ্ডোনেছিয়াৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপ্ৰধানৰ তৃতীয়গৰাকী জীয়ৰীয়ে ইছলাম এৰি হিন্দু ধৰ্ম গ্ৰহণ কৰিছে। তো এই ডাঙৰ খবৰটো প্ৰথমে ইণ্ডোনেছিয়াৰ জাভা ৰাজ্যৰ ৰাজকুমাৰী আৰু আজি ইণ্ডোনেছিয়াৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপ্ৰধানৰ তৃতীয়গৰাকী জীয়ৰীয়ে ইছলাম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণ কৰিছে। ইছলাম আৰু কোৰাণক নৈচ্ছাদ কৰি ইছলামিক ৰাষ্ট্ৰ ইণ্ডোনেছিয়াৰ ৰাজ পৰিয়ালৰ এজনৰ পাছত আন এজন সদস্যই গ্ৰহণ কৰিছে সনাতন হিন্দু ধৰ্ম। সনাতনৰ দিশে অগ্ৰসৰ বিশ্বৰ বহু দেশ, হিন্দু সংখ্যাগুৰু ৰাষ্ট্ৰৰ দিশে ইণ্ডোনেছিয়া। এই মন্তব্য অসমৰ বৰ্তমান সময়ৰ বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাৰ। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্য চৰকাৰে জাৰি কৰিছে নতুন SOP। SOPখনত উল্লেখ কৰিছে কেইবাটাও নতুন কথা। ৰাজ্যত সান্ধ্য আইনৰ সময় পুনৰবাৰ 1 ঘণ্টা বৃদ্ধি কৰিছে। নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈ থাকিব নাইট কাৰ্ফিউ।
যোৱাকালি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় লকডাউন সন্দর্ভত কৈছিল যে রাজ্যত বর্তমান সময়ত কোনো কারণতে লকডাউন দিয়া নহব। ভ্যাকসিনের জড়িয়ে করোনা সংক্রমণ রোধরহে চেষ্টা করব রাজ্য সরকারে। সেই মন্তব্যের পিছতে রাজ্যত খাদ্য আইনের সময় এঘণ্টা বৃদ্ধির জাননী প্রকাশ করেছে। আর এই মুহূর্তে জানাইছো এই অর্ডার কপি, আর এই অর্ডার কপিত কেবাটাও মন্তব্য করেছে। আর এই অর্ডার কপি মতে জারি করা নতুন এসওপির কেবাটাও ঘোষণা করা হয়েছে। নতুন এসওপি মতে যদি কোনোবা এলাকাত দহজন রোগী সাত দিনের ভিতর আক্রান্ত হয় তেতিয়াহলে সেই এরিয়াটো কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করব। আজির পর নিশা 11 বজাৰ পৰা পুৱা 5 বজালৈ থাকিব নাইট কার্ফিউ, নিশা 10 বজালৈ খোলা রাখিব পাৰিব দোকান পোহার। নতুন এসওপি মতে বিবাহ অনুষ্ঠানত কমেও একোটাক ভ্যাকসিন লওয়া 50 জন লোকক উপস্থিত থাকার অনুমতি এসওপি খনের মতে দিয়া হয়েছে। অন্ত্যেষ্টিক্রিয়ার অনুষ্ঠানতো 50 জন লোকর উপস্থিতির অনুমতি দিয়া হয়েছে। ইয়ার সময়সীমা বান্ধি দিয়া হয়েছে রেস্ট্রিকশনের বাবে। নাইট কার্ফিউ হয়ে থাকিব 11 বজাৰ পৰা পুৱা 5 বজালৈ, আর ওপেন আর কাম করার বাবে, বিজনেস করার বাবে 10 বজালৈকে থাকিব, কাম করিব পাৰিব, দোকান পোহার খুলিব পাৰিব। আর লগতে গভর্নমেন্ট এন্ড প্রাইভেট যুব অফিস আছে সেই অফিসের কর্মচারী সকলে কাম করিব পাৰিব নিশা 10 বজালৈকে। লগতে রেস্টুরেন্ট, দাবা আর লগতে অন্যান্য যুব হোটেল আছে সেইবর 50% অর্থাৎ 50% সিটর ক্যাপাসিটি নিশা 10 বজালৈকে খুলিব পাৰিব। লগতে ওপেনিং অফ সেল কাউন্টার্স, শোরুমস লগতে দোকানের বাবেও 10 বজালৈকে খোলার অনুমতি দিছে নতুন এসওপি মতে। ধর্মীয় স্থানত প্রতি ঘন্টা 2টা ভ্যাকসিন গ্রহণ করা, 60 জন লোকক উপস্থিত থাকার অনুমতির লগতে বিশেষ ধর্মীয় স্থানত প্রতি ঘন্টা 2টা ভ্যাকসিন গ্রহণ করা 40 গৰাকী লোকর উপস্থিত অনুমতি দিয়া হয়েছে। পরবর্তী খবরটি হয়েছে চীনত পুনর্বার বৃদ্ধি পাইছে করোনাত আক্রান্ত লোকর সংখ্যা। চীনের কেবাখনো শহরত দিয়া হয়েছে লকডাউন, লগতে বিদ্যালয় সমূহ বন্ধ করে দিয়া হয়েছে চীনত। লকডাউন ঘোষণা করা হয়েছে 40 লাখ জনসংখ্যার এখন শহরত। অতি লক্ষণীয় কথা যে ভারতের প্রতিবেশী রাষ্ট্র তথা কোভিডের প্রথম সংক্রমণস্থলী চীনত পুনর্বার আরম্ভ হয়েছে কোভিডের সংক্রমণ। চীনত কোভিডের সংক্রমণ পুনের আরম্ভ হওয়ার পাছতে চীনের লালজৌ শহরত লকডাউন ঘোষণা করা হয়েছে। চীনত লকডাউন ঘোষণা করা লালজৌ শহরত প্রায় 40 লাখ লোকে বসবাস করে। চীনত শেহতিয়াভাবে পুনের কোভিডের একটা নতুন প্রজাতির সংক্রমণ আরম্ভ হয়েছে। চীনের 12খন প্রদেশত এতিয়া 200 গৰাকী লোকর শরীরত এই কোভিড ভাইরাসের উপস্থিতি ধরা পড়েছে।